সিদিনা আছিল স্নাতক বৰ্ষত কলেজৰ প্ৰথম দিন, আৰু মই আৰু মোৰ লগৰ কেইজন কলেজলৈ যোৱাৰ পথত। মই গুঠা খাই আছো দোস্ত, তই ভিতৰত যা, মই খিৰিকীতে বহিম দে। দে ঠিক আছে দে। আৰু আমি সকলোৱে হাঁহি ধেমালিৰ মাজেৰে কলেজলৈ গৈ আছিলোঁ, কিন্তু হঠাৎ তাইক প্ৰথম দেখিছিলোঁ যদিও দেখাৰ লগে লগে বুকুখন হাত পৰি গৈছিল, আৰু জুবিনদাৰ মনৰে কল্পনা গানটো মনত বৰকৈ বাজি উঠিল। পানী আনা নাই মই। ঐ পানী আছে তোৰ লগত? পাগল নেকি বে, আজিলৈকে বহিয়ে নাই নাপালো, পানীটো বহুত দূৰ কথা। নাখাবি বোলে মরিবে কেতিয়াবা। আৰু এনেকৈ ধেমেলীয়া পৰিৱেশৰ মাজেৰে আমি কলেজলৈ আগবাঢ়িলোঁ। ঐ কি হৈছে বে তোৰ আজি? আজি কলেজৰ ফাৰ্ষ্ট দিন আৰু তই মন মাৰি আছ? নাই বে, একো হোৱা নাই। ঠিক কৈছা বে, কিবাটো হৈছে ইয়াৰ, মই আহাৰ পৰা চাই আছোঁ। দেখো এতিয়া। নহয়, আজি গাড়ীত ছোৱালীজনী লগ পালোঁ যে, তাইৰ নামটোকে সোধা নহ'ল। আরে কেলা, কিয় ভাবিস বে, আমার কলেজতে পড়ে, লগ পাবি তো, টেনশন নট। ওই ক্লাস টাইম হল, বল। ও বল, যাও। বল বল, আজো। বহুত দেরি হল, রাজমোহন আহাই নাই শুন, ফোন এটা মারছুন তাক। রহ তাক এটা ফোনে করেছ, রহ কত বা আছে। এই করোনার কারণে ইমান বোকা হয়েছে আজিকালি, সব অশান্তিয়ে অশান্তি। হ্যালো, কত আছ? ইমান দেরি কিয়? সোনকালে আমি ইয়াত রখি আছো। সোনকালে আ। পাগল নেকি বে, সাইকেল চলাওঁতে তাই সপোনে দেখি দেখা শুনলো, তয়ে চলো
ঐ ইহর দুটা কত বে মই আহি পালো ইহর দুটা আহি পোৱা নাই ঐ পাগল প্রেমিকটো একবার ফোন করছন কত বা আছেহি আইছে আইছে এই দুটা আইছে আচ্ছা পাগল প্রেমিক আহিল ঐ আহিলি ইমান দেরি কত মরি আছিলি ইমান দেরি কর না কি পাগল হিসেবে কিয় সাইকেল চলাতে তার কথা ভাবি থাকে এ তোর কাম নাই যা আজি লগে তেনে নামটো না জানিলি একদম হসা কইছ রে তহ থাক মই যাও ওই কি হয় কি হয় কি হয় পাগল নাকি বে ওই রনা বে দাদা দুপাকে ডাঙ্গল সুদ দিবস রবা দিয়েছ ওই আজি হিহত আহা নাই নেকি আহিছে নেকি করবাত ক্লাস করে আছে আগে ওই সেইফালে যাম বল যাও বল হব পয়সা লগর দুজন নাকি হাই ইয়াত কি করে আছা তোমালকে ক্লাস নাই নাকি ক্লাস করিনো কেইটা ডাঙর মানুষ হইছে মনেই নবহে ও পিছে তোমার লগরজনী কত দেখা নাই যে নাই তাই ক্লাস করি আছে ওই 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 আছে ও না না নি না না নো রে না না নো না না রো না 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 নো মেরে রাড়া ক্লাস এক হল নেকি তোর অ হল দে হেক আৰু ক্লাস আছে নে আজি নাই আৰু আজি কি খবৰ তোমালোকৰ এ মজা পিছে তোমাৰ লগৰ দুজনী লগত চিনাকি কৰি নিদিয়া নেকি এজনী ৰেখা আৰু এজনী বৰখা আৰু এনেকৈ আমাৰ মাজত এটা ভাল বন্ধুত্ব গঢ়ি উঠিছিল
যদিও বন্ধুত্ব আছিল, মোৰ মনত প্ৰেমৰ ভাৱটোহে বেছিকৈ বাঢ়িছিল। কিন্তু মই কেতিয়াও ভালপোৱাৰ কথা প্ৰকাশ কৰা নাছিলোঁ। কিজানিবা ভালপোৱাৰ কথা ক'লে সেই বন্ধুত্ব কণো নোহোৱা হৈ যায়। একেলগে সদায় আমি বহু সময় পাৰ কৰিছিলোঁ, কিন্তু মোৰ মনৰ কথা এবাৰো খুলি ক'ব নোৱাৰিলোঁ। আৰু লাহে লাহে দিনবোৰ বাগৰি গ'ল। ঐ, তুই দেখ কথাটো কৈ নিদিয়া কিয়? অমৰ, যদি তাইক মই কোৱাৰ পিছত তাই ফ্ৰেণ্ডশ্বিপটো ভাঙি দিয়ে তেতিয়াতো এতিয়াও নাথাকিব। পিছে শুনা না, বহুত দিনে তোমাক এটা কথা কম কম বুলি ভাবি আছিলোঁ, পিছে কেনেকৈ কওঁ? কি কথা আছে কোৱাচোন। তুমি বাৰু কি কোৱা কথাটো কোৱাৰ পিছত? মানে তোমাক মোৰ ভাল লাগে। হেট পাগল, এইবিলাক কি কৈ আছা? তোমাক মোৰ ভাল ফ্ৰেণ্ড বুলি ভাবিছিলোঁ, তোমাৰ পৰা এইবিলাক আশা কৰা নাছিলোঁ। মই যাওঁ। ৰবা, চা ভাই, এনেকৈ থাকি লাভ নাই, সময় থাকোঁতে কৈ দে, নহ'লে কিন্তু পিছত পস্তাবি। বুজি পালি কথাটো? হ'ব দে, কম পিছত, কি হয় চাই লওঁ। ঠিক আছে, যাব বল এতিয়া। ক'ত যাবি? সেইফালে যাব। অঁ বল। এদিন দুদিনকৈ ডিগ্ৰীৰ গোটেই তিনি বছৰ শেষ হৈ গ'ল আৰু কলেজৰ শেষৰটো দিন আহি পৰিল। ঐ, কি হ'ল হে? তাইৰ লগত ফ্ৰেণ্ডশ্বিপ কৰা তিনি বছৰ হৈ গ'ল, তই কথাটো ক'ব নোৱাৰিলি নে? কি মানুহ বে তই?
ঠেট কম নহয় আজি কলেজৰ হেক দিন কৈ দে ভাই নলে বিছত পস্তাবি ঠিক আছে দে আজি তাই আহিলে কৈ দিম হৌৱা আছা তাই আহিছে যা যা আজি কৈ দে ঠিক আছে বল আজি কৈ দিম ইমান সময় ৰৈ আছিলোঁ তোমাৰ বাবে ক'ত আছিলা নাই অ আজি কলেজৰ হেক দিন ন লগৰ কেইজনৰ লগত অলপ টাইম স্পেন কৰি আছিলোঁ আচ্ছা পিছে তুমি কি ৰৈ আছিলা মোৰ বাবে কিবা কথা আছিলে নেকি কথা এটা আছিলে পিছে তুমি বাৰু কি কোৱা তাকে ভাবিছোঁ কি কথা আছে কোৱাচোন মানে পিছত কথা পাতিম হা মোৰ এটা ফোন আহিছে হ'ব দে ভাই তোৰ লাগে বেয়া বাদ দে পিছে কেতিয়াবা কম দে সেইটোৱে ঠিক হ'ব ভুল যাওঁ এতিয়া অঁ ভুল হেল্ল' কোনে কৈছে পাবজিও বন্ধ হৈ গ'ল কি কৰোঁ এতিয়া হোৱাটছএপত কাই কাই অনলাইন আছে তাকে চাওঁ ৰ এবাৰ আরে রেখা স্টেটাসত কোন লড়াই যান আরে স্পেশাল পারসন রহ একবার ফোনে করো থে হেই করোনা কি হ'ল বহুদিনৰ মূৰত যে আজি কি মূৰ পৰিল তোৰ দে খবৰ ক এতিয়া ৰ ৰ ৰ খবৰ পিছত ধৰিবি আগতে তই কওঁ আজি ৰেখা ষ্টেটাছ চাইছানে নাই কি ষ্টেটাছ বে আজিতো মই অনলাইনো অহা নাই দে কচোন ভালকৈ কওঁ কি ষ্টেটাছ ৰ ৰ ৰ তই হোৱাটছএপৰ স্ক্ৰীনশ্বট পঠাই আছোঁ ৰ চাই ল দে দে সোনকাল দে কি ষ্টেটাছ বা বেচেৰা ইয়াতে এনেকৈ থাকোঁতেই যাব যাব পাইছোঁ এতিয়া তই বেলেগৰে বোৱাৰী হৈ যায় নেকি আবে স্পেচিয়েল ভাৰ্চন মনৰ কথা খুলি কৰি খুজো বুলি ভাবি থাকোঁতে ফটো এখনত কোনোবা এজনৰ লগত তাইক দেখিলোঁ তুমি ধৰো নধৰো কয় তোমাৰ হাতত ধৰিম তুমি নপৰিলে তোমাৰ প্ৰেমত পৰিম নাচাবা দে আনলৈ জ্বলি পুৰি মৰিম ক'বনো আৰু খোৱা কিনো কৰিম বাচি বাচি তোমাকে ভালেই হ'ল ভাল পোৱাৰ কথা মই খুলি নক'লো এক পক্ষীয় প্ৰেম মনত লৈ মই আজি ইমান ভোকত থাকিব পাৰিম বুজি পাবা খুলি আৰু তাইও চাগে মোলৈ কেতিয়াও সেই দৃষ্টিৰে চোৱা নাছিল তাই চাগে তাইৰ সেই ভালপোৱাজনৰ লগতে সদায় সুখত থাকিব পাৰিব এনেকৈয়ে কিছুমানৰ প্ৰেম সফল হয় কিছুমানৰ বিফলো হয় আৰু কিছুমানৰ মনত আধৰুৱা হৈ সদায় ৰৈ যায়